এভৰিৱান মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজিৰ ভিডিঅ'টো আকৌ এটা বেলেগ ধৰণৰ ভিডিঅ' আনিছোঁ। আজি আচলতে মোৰ এটা কেক আইচিং ৱৰ্কশ্বপ আছে, চ' ভাবিলোঁ যে এইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যিহেতু চব বস্তু শ্বেয়াৰ কৰোঁৱেই। আগতে যিহেতু মই কেক আইচিঙৰ বহুতকেইটা ৱৰ্কশ্বপ যোৰহাটত দিছিলোঁ, তো মোক বহুতে সুধি থাকে যে কেতিয়া কেক আইচিং ৱৰ্কশ্বপ আকৌ দিম। তো সেইটো কাৰণে ভাবিলোঁ যে এইবাৰ যোৰহাট যিহেতু আহিছোঁ, চ' এটা বোলো ৱৰ্কশ্বপ দিয়া যাওক। যোনে যোনে থাকি গৈছিলে শিকিবলৈ তেওঁলোকে শিকিব পাৰিব। তো দুদিনীয়া হ'ল ৱৰ্কশ্বপটো, আজি আৰু কাইলৈ আছে। তো মই এতিয়া ৰাতিপুৱাই শুই উঠি চব বস্তু যোগাৰ কৰি লৈছোঁ। এইফালে এইবোৰ বস্তু দেখিছেই। আগতে মোৰ এনেকৈ ভিডিঅ' বনোৱা নহয়, কাৰণ থাকি যায়, ইমান মন নাযায় আৰু ভিডিঅ' বনাব। কিন্তু এইবাৰ ভাবিলোঁ যে এইবাৰ মই ভিডিঅ' কৰিমেই। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইফালে চব আহি পাই গ'লহি আৰু তেওঁলোক অহাৰ পিছতেই আমি ক্লাছটো ষ্টাৰ্ট কৰিলোঁ। ক্লাছটো একদমেই বেছিক লেভেলৰ পৰা ষ্টাৰ্ট কৰা হয়, কাৰণ কিছুমানে কেক বনাব একেবাৰে নাজানে আৰু একো কথা নাই, শিকিবলৈ আহিছে যিহেতু মই ধুনীয়াকৈ শিকাই দিওঁ। মই পিছে কেক বনাবলৈ ক'তো শিকা নাছিলোঁ। মই 2016 চনৰ পৰাই কেক বনাওঁ। প্ৰথমতেতো নিজৰ ঘৰৰ কাৰণেই বনাইছিলোঁ, তাৰপিছত লাহে লাহে মই 2020 চনমানৰ পৰা মই অৰ্ডাৰ ল'বলৈ লৈছিলোঁ আৰু তেতিয়াৰ পৰা এতিয়ালৈকে বনায়ে আছোঁ। মাজে মাজে এৰিও দিওঁ, কাৰণ পঢ়াও থাকে মোৰ, আৰু সেই পঢ়াৰ সূত্ৰে যেতিয়া বেলেগত যাব লগা হয় তেতিয়া এৰি দিয়া হয়। কেকটো বাৰু মোৰ কোনো প্ৰফেশ্যন নহয়, এইটো এটা মোৰ হবি হয়। মই ভাল পাওঁ কেক বনাই, বিভিন্ন ধৰণৰ ডিজাইন দি ভাল পাওঁ। আচলতে কেক আইচিংটো এটা আৰ্টেই হয় দিয়কচোন। আৰু এষাৰ কথা আছে নহয়, এই বোলে হাতৰ বিদ্যাৰ কেতিয়াও মৰণ নাই বুলি। কথাষাৰ পিছে বৰ এটা মিছা নহয়, কাৰণ মই যিমান বাৰু এৰি নিদিওঁ কিয়, আকৌ যেতিয়া কেক বনাবলৈ লওঁ সেই একেধৰণেই বনাওঁ। আজি পিছে মই যিমানখিনি শিকাব পাৰিছোঁ, যিমানখিনি মই জানো, এইখিনি একমাত্ৰ মোৰ এক্সপিৰিয়েঞ্চৰ বলতেই জানো, কাৰণ মানুহে এক্সপিৰিয়েঞ্চৰ পৰা বহুতখিনি শিকিব পাৰে। আজি ইমান বছৰ কেক বনাই আছোঁ, প্ৰথমতে মোৰো ফিনিচিং ভাল নাছিলে, প্ৰথমতে ময়ো বহুত বেছি ভুল কৰিছিলোঁ, কিন্তু সেই ভুলবোৰৰ পৰা যেতিয়া মই শিকিলোঁ আৰু এটা এটাকৈ ইম্প্ৰুভ কৰি গ'লোঁ, তো আজিৰ ডেটত মই হয়তো ভালকৈ বনাব পৰা হৈছোঁ। এইফালে আমি সকলোৱে মিলি ভাত এসাঁজ খাই ল'লোঁ, কাৰণ গোটেই দিনটোৰ যিহেতু ক্লাছ হয়, ভোকো লাগে চবৰে। তেওঁলোকৰ ৰিভিউৰ সৈতে কাইলৈ দিনটো দেখাম, আৰু আপোনালোকে সেইটো যদি চাব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ ইমান।